Sister Masala presents Moor Pakghar, presented by Sister Masala, Harbosresta, Guri Masala. নমস্কার প্রিয় দর্শক, মই নিশিতা গোস্বামী আপনাদের সকলকে স্বাগতম জানাইছো DY365 এর এই বিশেষ অনুষ্ঠান সিস্টার মশলা প্রেজেন্স মোর পাকঘরলৈ। প্রিয় দর্শক, আপনাদের দেখিছি আজি মোর বিশেষ অতিথি মোর কাষতে বহি আছে আমার সকলের মরমর জ্যোৎস্না বৰদলৈ। মামি বুলিয়ে কও ন, আসলতে প্রিয় দর্শক মোক মামি বুলিয়ে মাতো এই কারণে, কারণ তেখেত এগৰাকী খাদ্য বিশেষজ্ঞ, লগতে তেখেতে খোৱাৰ ওপৰত বিভিন্ন ধৰণৰ থলুৱা খাদ্যৰ ওপৰত গৱেষণা কৰি আছে, অধ্যয়ন কৰি আছে, বিভিন্ন অনুষ্ঠানত তেখেত যায় গৈছে, তাত অংশগ্ৰহণ কৰিছে, পুৰস্কাৰো পাইছে, আৰু লগতে তেখেতৰ যিটো মানে ৰন্ধাৰ যিটো আপোনাৰ ইণ্টাৰেষ্ট, এইটো আপোনাৰ বহু বছৰৰে হয়। আচলতে বহুত বছৰ আগৰ পৰাই আপুনি ভাল পায়, ৰান্ধি ভাল পায়। আজি আচলতে আমাৰ ভাল লাগিছে এই কাৰণে, কাৰণ প্ৰথম কথা আপুনি আমাৰ অনুষ্ঠানটো চাইছে, আর অনুষ্ঠানটো চাই মই সাকে মই কেতিয়াও মই ভবাই নাছিলোঁ, কারণ আপোনাৰ লগতো এটা বেলেগ ধৰণৰ সম্পৰ্ক, মোৰ ঘৰুৱা বুলিয়ে ক'ব পাৰি, তথাপিও মই ভবাই নাছিলোঁ যে মই আপোনাক ফোন কৰিব লাগে বা আপোনাক ওলাই গৈছিল আসলে মনটোৰ পৰা। কিন্তু আসলে মামি আমাৰ নিজে কণ্টেক্ট কৰিলে, কৈছে যে ইমান সুন্দৰ হৈছে শ্ব'টো, মই যাম নিশ্চিতা তোমাৰ অনুষ্ঠানলৈ। তেতিয়া আমি সঁচাকৈ খুব সুখী হ'লোঁ। আমাৰ আসলে যিহেতু একদম মই সৰুৰে পৰাই জাগিৰোডত ডাঙৰ দীঘল হৈছোঁ, তাতে আমাৰ একদম খুব নিজৰ এটা পৰিয়াল আছিলে। আমি এতিয়া চাগে চাইও আছে সুরজিৎ দাহঁতে, সুরজিৎ দা মাংকুবা বুলি ক'লে আমি আমার খুব মোৰ একদম নিজৰ দাদা বাইদেউৰ নিচিনা, আৰু সেই দাদাৰে মামি হয়, গতিকে আমাৰ সকলোৰে সমজুৱা মামি। বাৰু তথাপিও ভাল লাগিছে এই কাৰণে যে আজি আপুনি আহিলে সময় উলিয়াই পেলাই, আৰু মইতো আপোনাৰ খোৱাৰে এটা অনুষ্ঠানত গৈছিলোঁ, আপুনি বিট দি পেলাই এটা কিবা এটা বনাইছিল ন, চুপ এটা বনাইছিল, মই সাংঘাতিক ভাল পাইছিলোঁ একদম, সেইটো আপুনি সাংঘাতিক বনাইছিলে আৰু বৰ সোৱাদ লগা হৈছিলে। গতিকে আজি প্ৰথম কথা আমাক কওক যে আজি আমাৰ পাকঘৰলৈ আহি আপোনাৰ কেনেকুৱা অনুভৱ হৈছে? আহি একদম মানে পুৰণা সেই হেৰিটো মনত আহি গৈছে, আজিকালিতো অকণমানটো কমি গৈছে এনেকুৱা পাকঘৰবিলাকৰ, দেখি খুব ভাল লাগিছে, খুব ভাল মানে বনাব খুব মন গৈছে তাত। তাকেতো, আৰু আচলতে আমি সেইকাৰণে এই জুহাল আমাৰ আজি আমি যে জুহাল গোটেই অনুষ্ঠানটো মোৰ পাকঘৰ যিটো আমাৰ এনেকৈ এই পৰিৱেশখন আমি এনেকৈ বনাইছোঁ, বা আমি এই পৰিৱেশখন আমি এনেকৈ আমি আমাৰ অতিথিসকলক মাতিছোঁ খোৱা বনোৱাৰ যিটো আজি আমাৰ অনুষ্ঠান আমি কৰি আছোঁ, আমাৰ উদ্দেশ্যই সেইটো যে আমাৰ আমি আমাৰ দৰ্শকসকলক আমি সেই এটা ধুনীয়া মুহূৰ্ত যাতে আমি দিব পাৰোঁ, সেইটো কাৰণে আচলতে আমি কৰিছোঁ আৰু সকলোৱে ভালো পাইছে। এতিয়া আমাক কওক যে আজি আপুনি মোৰ জুহালত কি ৰান্ধি দেখুৱাব? মই বনাম এটা মানে গোটা মাছ, সেইটো অকণমান ভাপত দিব লাগে, ভাপত দি অকণমান মানে জুইত পুৰি দিম। আচ্ছা ঠিক আছে। আৰু তাৰ ভিতৰত অকণমান আদা নহৰুটো নহয় ধনিয়া তেনেকৈ ভিতৰত পেটটো কাটি ল'ম, লৈ তাত হেৰি কৰি গোটা মাছটো বনাম। আৰু আৰু এটা তেলেপিয়া মাছ আনিছোঁ, তাৰমানে এইটো কাঁইটীয়াটো, এইটো এইটো বাচ্চাৰ কাৰণে অলপ ভাল হয় আৰু, কাঁইটটো গুচাই বাচ্চা নহয় লগত। আৰু আনিছো এটা খাহী মাংস এটা মানে বনাব খুজিছো, ছাগলী মাংস, সেইটো মেৰিনেট কৰি থৈছো মানে হেৰি কৰি থৈ দিছে ন কি, অঁ মই অলৰেডি থোৱা আছে। আপুনি মোক আচলতে আগতেই যিহেতু গোটেইখিনি উপকৰণখিনি কৈ দিয়া, আমি সেইধৰণে আমি থৈ দিয়া আছোঁ, গতিকে আপোনাৰ আটাইখিনি উপকৰণ আমি একদম ধুনীয়াকৈ ৰেডি কৰি থৈ দিছোঁ, এতিয়া বনালেই হ'ল আৰু যে অকণমান বেলেগ ধৰণৰ হ'ব। আজি আচলতে আপোনাক যেতিয়া মই আপুনি যেতিয়া আহিম বুলি মানে থিৰাং কৰিলে, আপুনি চব ঠিক ঠাক হ'ল, তেতিয়া মই ভাবিলোঁ যে কাৰণ আমাৰ অনুষ্ঠানলৈ অতিথিও আহে, মই কাক কওঁ কাক কওঁ, কাৰণ আমাৰ অনুষ্ঠানলৈ বিভিন্ন ক্ষেত্ৰৰ পৰা
সাংস্কৃতিক দিকখনৰ লগত জড়িত বিভিন্ন ক্ষেত্ৰৰ বিভিন্নজন ব্যক্তি আহিছে অকল মই যেতিয়া অভিনয়ৰ লগত জড়িত এনেকুৱা নহয় যে অভিনয় জগতৰে ব্যক্তি আহিছে হেনেকুৱা নহয় বিভিন্ন পথাৰখনৰ মানে সাংস্কৃতিক পথাৰখনৰ কাম কৰে অকল সাংস্কৃতিক নহয় পুলিচৰ মানুহো আহিছে মোৰ তালৈ মানে বেলেগ বেলেগ ঠাই গৃহিণীও আহিছে গতিকে বেলেগ বেলেগ প্ৰফেশ্যন যিটো পেচা তাৰ ব্যক্তিসকল আহিছে ভাবিলোঁ কাক আজি কওঁ কাৰণ আপুনি ইমান সুন্দৰকৈ আজি ৰান্ধি আমাক দেখুৱাব এতিয়া মইতো অকলে খালেতো বেয়া দেখিব কি কৰা যায় মই আমি ভাবি পেলাই ঠিক কৰিলোঁ যে আজি এনে দুজন ব্যক্তিক মই মোৰ পাকঘৰলৈ মই আমন্ত্ৰণ জনাই আনিম যি দুজন ব্যক্তিৰ মোৰ জীৱনত অৰিহণা সাংঘাতিক বেছি এজনটো মোৰ মানে ইংৰাজীত এটা শব্দ আছে গডফাদাৰ এজনক মই গডফাদাৰ বুলি ক'লেও ভুল নহ'ব যদিও সিমান বয়সৰ মানে গডফাদাৰ বুলি ক'লে বহুত বয়সস্থ বুলি ভাবেতো গতিকে সেনেকুৱা নহয় কিন্তু মোক আগবঢ়াই দিয়া মানুহজন মোৰ মই আজি যে অভিনয় কৰিছোঁ বা অভিনয় জগতত মই খোজ দিছোঁ বা এনেকৈ মোৰ যাত্ৰা এনেকৈ চলি গৈছে বা চলি মানে মইতো কাম কৰিয়ে আছোঁ সেই আঁৰত কিছু ব্যক্তিৰ অৰিহণা থাকে মা দেউতাৰ উপৰিও সেই তেনেকুৱা এজন ব্যক্তিক মই আজি সেইজন ব্যক্তিক আচলতে মই আজি আমন্ত্ৰণ জনাইছোঁ আৰু মই বিচাৰিছিলোঁ যে আপুনি সেই বেলেগ ধৰণৰ বিশেষ যিটো আজি খাদ্য দুটা খাদ্য দুটা ব্যঞ্জন বনাব সেই ব্যঞ্জন মই আজি তেওঁলোকক পৰিৱেশন কৰিম বা খুৱাম আৰু দুজন আৰু তাৰে এজনটো আপোনাৰ মই চিনাকি কৰি দিম ভাল লাগিব তেনেকুৱা ব্যক্তি এজনক যে খুৱাব পাৰি মোৰ হেৰিটো নিশ্চয় নিশ্চয় আৰু তাৰো এজন তেওঁৰ লগতো এটা সাংঘাতিক গভীৰ সম্পৰ্ক আৰু পিছত ক'ম বহুত কথা আছে আমাৰ আচলতে একদম কাহানি মানে ডাঙৰ ডাঙৰ এটা কাম কৰোঁ নেকি মামী আমি তালৈকে গৈ লওঁ ন বহি লওঁ তাৰপাছত ঠিক ঠাকখিনি কৰি লওঁ আমি গোটেইখিনি উপকৰণখিনি আপুনি চাই লওক তাৰপাছত এইটোতে আপুনি বহক মোক সেই সৰুটো দিয়ক এতিয়া প্ৰথমে প্ৰথমে কেৰাহী এতিয়া মাছটো পানী দিব লাগিব পানী দিব লাগিব আপুনিতো ভাপত অকণমান সিজাম বুলি কৈছে গতিকে এটা কথা কওকচোন ইয়াতে পানী দি দিওঁ পানী দি গৰম হৈ থাকক মই মাছটোত অকণমান পেটত মানে আদা হেৰি ধনিয়া পাত এইখিনি অকণমান খুন্দি দিব নালাগে মই কাটি লওঁ ইয়াত পানী দিব লাগিব আৰু ইয়াত জালনাখন যে আছিলে আৰু পানী দিম নেকি হৈ যাব আপোনাৰ মাছটো লৈ আহোঁ জালনাখনৰ খালি জালনাখন বহাই দিলে হ'ব জালনাখন আছিলে এইটো গোটেই গোটা মাছ এটা আমি আনি থৈছোঁ এনেকৈ গোটা মাছ এবাৰ প্ৰথমবাৰ এনেকৈ আমি ৰান্ধিম মাছটো ওপৰত থৈ দিওঁ এতিয়া নালাগে এইখিনিতো থৈ দিওঁ ইয়াতে হেৰি কৰিম আদাখিনি থেতালি দিব লাগিব ন নালাগে কাটি দিম কাটি দিব আচ্ছা ঠিক আছে নহৰু কাটি অকণমান কাটি কাটি দিম বাচন এটা দিলে আৰু উপকৰণ কি লাগিব ইয়াতে ইয়াত ধনিয়া পাত আৰু এইটো সেউজীয়া আপেলটো সেউজীয়া আপেলটো দিব মাছত অকণমান কাটি দিম এইটো আচলতে অকণমান মানে পুৰণাৰ পৰা অকণমান মানে হেৰি কৰিছোঁ ভালেই কৰিছে নিজে অকণমান আপুনি মানে ভাবি পেলাই ভাবি দিছোঁ আৰু সেইটোৱেতো কৰে জানোতো মানে বিশেষজ্ঞসকলে বিশেষজ্ঞসকলেতো হেৰি সেই কামটোৱে কৰে নহয় নিজৰ যিটো অকণমান হেৰি নিজে বহুতো ভাবি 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 ধুনীয়াকৈ এটা ব্যঞ্জন প্ৰস্তুত কৰে কিন্তু সেইটো মই দেখিছোঁ কিমান লাগিব কিমান বছৰ হৈ গ'ল মামী আপোনাৰ এই মানে খোৱাৰ লগত খাদ্যৰ লগত জড়িত হৈ থকা মোৰ হ'ল মানে বিয়াৰ পিছত 10 বছৰমান কৰা নাছিলোঁ একো তাৰপিছত কৰিছোঁ আৰম্ভ কৰিছোঁ আৰু আৰু তাৰপিছত আপুনি এতিয়া কি কৰে মানে ঘৰতো কৰেনে কৰি আছোঁ এতিয়া মই অকণমান হেৰি কৰা মানে ঘৰত বনাই
টিফিন সিস্টেমত দিয়া হে ও আচ্ছা কেক কুক কৰ নেকি বেক বেক কৰো বেকিং তো মই ইতে খুলিছো এই ফোর এই ভিতৰত কম ও হয় নেকি হে কোন কোড আছে আমাৰ আমাৰ দৰ্শকসকলক কওক এতিয়া হে গম পাব এতিয়া হে খুলিছো জাস্ট তাৰ পিছতে বন্ধ বিলাক আৰম্ভ হল যে হয় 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 কোনখিনি খুলিছে কোনখিনিত হ'ব সংস্কৃতিখন পাৰ হৈ তাৰ ভিতৰত মোৰ ঘৰ মানে তাত বনাইছো আমাৰ নতুনকে তাত হেই বেকাৰীখন ষ্টাৰ্ট কৰিছো কি নাম দি কৰিছে আখাৰ ৰেঙনি আখাৰ ৰেঙনি খালি বেকিং টুই কৰে নেকি বেকিং বেকিং নহয় খানা মানে টিফিন সিস্টেমত মোৰ খানা হেৰি যায় মানে হেৰি কৰো মই কৰে ডেলিভাৰি দিওঁ ক'ত দিয়ে এতিয়া এতিয়া মানে মোৰ এটা হেৰি আছে তেওঁলোকে লৈ গৈ তেওঁলোকে কোড দিয়া হেতু মানে জানে লৈ যায় আৰু লৈ যায় মোক আপুনি নে মানে কেনে কিমান বনাব লাগে হেইটো কব পাৰি নামটো হেতু অ অ নিশ্চয় ফুডিওটেক বুলি ফুডিওটেক ফুডিওটেকৰ জৰিয়তে আপোনাৰ মানে আপোনাৰ যেটো মানে অনুষ্ঠান তেওঁলোকে মোৰ মোৰ খানাটো লৈ গৈ মানে বেলেগত হেৰি কৰে ফুডিওটেক অ আচ্ছা আপুনি বনাই থৈ দিয়ে হেকিনি টিফিন সিস্টেমক লৈ যায় বহুত লৈ যায় কেনে এতিয়া লৈ খুব বহুত বেছি হোৱা নাই কেতিয়াবা 60 মানো হৈ যায় বাপৰে অফিচ অফিচ এনেকুৱা বা মেডিকেল কোনোবা কলেজ বা মেডিকেল লৈ যায় আমি হস্পিটেল না জানে আৰু কিছুমান মানে আহি কি হয় ঘৰুৱা খানা বিচাৰে হোটেলৰ পৰা হোটেলত তেনেকুৱাটো ব্ৰেকফাষ্ট হেৰি লাঞ্চ ডিনাৰ গোটেইখিনি লৈ যায় কি ৰাতিপুৱাৰ আহাৰটো এইটো বুজি পাইছো মই এই যে বম্বে যিটো লাঞ্চ বক্স বুলি কোৱা হয় কি টিফিন সিস্টেমটো এটা আমাৰ গুৱাহাটীটো আহিছে তা মানে হেতু মোৰ পৰা মানে অৰ্ডাৰ দি লৈ যায় এখিনি গৰম হল মামি আপুনি এতিয়া মই এটো হেৰি কৰি লওঁ আৰু এখিনি লাগিব ন ধনিয়া পাত যে চলো কে কি কি বনায় আপুনি টিফিনত কি কি থাকে টিফিনত আপুনি মানে কি হেৰি অকমান হেলদি বিচাৰে কিছুমানে তেতিয়া সালাড এটা দিওঁ তাৰপিছত কেতিয়াবা মানে মাংসটো সিজাই বিচাৰে সিজাই সালাড কৰি দিব দিয়ে তেনেকৈ দিওঁ তাৰপিছত এনেকৈ মানে অকণমান চাউলৰ পিঠাটোও দিওঁ মই চাউলৰ যিটো হেৰি সেইটো খুব ভাল পায় তৰকাৰী যিটো মানে অকণমান বইল কৰি তাক হেৰি কৰি অকণমান মানে হয় ঘৰৰ পৰা বিচাৰে বিচাৰে আপুনি নিজে যদি বনাই দিয়ে তাতকে আৰু ভাল কথা কি আছে লগত তেওঁ থাকে আৰু মানুহজনী আমাৰ মানুহজনী থাকে আচ্ছা কিন্তু ডেলিভাৰী বয় আছে তেওঁলোকে লৈ যায় সময় লৈ যায় সময় এইটো সময়ত ৰেডি কৰি দিব ৰেডি কৰি দিব তেওঁলোকে লৈ যায় ভাল মাছটোৰ ভিতৰত আপুনি সোমাই দিব ন এইখিনি আৰু লাগিব আপেলটো আও আপেলটো লাগিব দুটা আপেল লাগিব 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 এইটো সেউজীয়া আপেলটো আৰু এটা চচ বনাব লাগিব কিন্তু চচটো অকণমান নতুন কৰিছোঁ মই আপুনি নিজে কৰিছে নেকি চচটো অকণমান বনাই ল'ব লাগিব পানী চাকে আকৌ আৰু দিব লাগিব নেকি শুকাই গ'ল নেকি শুকাই যাব ধৰক মই আমাৰ দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ মাছটো ইমান ধুনীয়াকৈ এটা গোটা মাছ এনেকৈ দেখিলে ভাল লাগে মনটো দিয়ক ইয়াতে সোমাই দিয়ক মই কোলাতে লৈ লৈছোঁ আমাৰ মাছকণ অকণমান নেমু হ'লে ভাল আছে নেমু আছেতো দি দিম পিছত এইটো নেমু দি মানে মেৰিনেট কৰি থৈ দিছাতো একদম কি নেমুটো আপোনাক এতিয়া লাগিব জানো আৰু যদি লাগে মই লৈ আনো তাতে নেমু আছে থাকি যাব এইটো মানে এতিয়া ভাপতে হৈ যাব তাৰমানে ভাপত দিম অকণমান পিছত পুৰি দিম অ'
তাপতে হৈ যাব তেল নালাগে তা মানে তেল নালাগে আচ্ছা আচ্ছা খালি মই অকমান পিছত সস অলপ দি দিম আচ্ছা ঠিক আছে ভালো বৈ খাবলৈ খাবলৈ বেয়া নহয় এটো দি দিওঁ এটো নেমু এটা দিলে ভাল মই নেমুটা আপোনাক আনি দি আছোঁ থৈ মানে হেৰি কৰি দিব ন মানে ৰুকনিখন আছিল নেকি এখিনি দেখিছিলোঁ ৰুকনিখনটো ইয়াতে নাই কি কৰিব লাগিব ৰুকি দিব লাগিব নে কম আৰু এই বাকলিটো ৰুকি দিম অকমান দিব লাগিব ডুব যোৱাকৈ নহয় এইটো ফল পেপাৰ দি হেৰি কৰি দিওঁ নেকি তেতিয়া অকণমান ফুলকা ল'ব এতিয়া এইটো দি দিব নেকি গেছ এইটো দি দিম কিন্তু অকণমান ফয়েল পেপাৰ দি মেৰিয়াই দিলে অকণ সোনকালে হ'ব ঠিক আছে আপোনাক হে ৰুকনি লাগিব বুলি কৈছে না মামি হে ৰুকনি এটা কাম কৰক আপুনি এখিনি কৰি পেলাই উঠাই দিয়ক মই মোৰ অতিথি আহি পাইছেহি মই মাতি আনো ঠিক আছে মই এখিনি কৰি আছো মই মাতি আনো মোৰ অতিথিক আহো বাবাদা বিজু বিজু কলো গল বিজু কক মানে বেলেকে মাতিব লাগিব তা মানে সেখানে বেলেকে আহি গেছো প্রিয় দর্শক তোমাৰ এতিয়া মই পৰিচয়টো কেনেকে মানে আসলতে কি হয় আমাৰ তো একদম ঘৰৰ নহয় গতিকে মই আজিলৈকে দীপাংকৰ কাশ্যপ বুলি কৈ পোৱা নাই বিজুক মই অনুপ্ৰ বুলি সম্বোধন কৰি কেতিয়াও পোৱা নাই গতিকে প্ৰিয় দৰ্শক এয়া হৈছে আমাৰ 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 মানে ইণ্ডাষ্ট্ৰি আটাইৰে মৰমৰ বাবাদা এইকাৰণে কাৰণ প্ৰথম কথা আসলতে সকলোৱে জানে অসমবাসী ৰাইজে জানে যে দীপাংকৰ কাশ্যপ কোন হয় যিটো আমি যিখন ফেশ্বন আমাৰ জগত হয় অসমীয়া আজি থলুৱা সাজপাৰেই হওক বা আমাৰ যিটো আমাৰ ট্ৰেণ্ড বুলি কওঁ যিটো আমাৰ সেই চলি আহিছে সেই আমাৰ ফেশ্বন জগতখনৰ পায়নিয়াৰ মানে বাটকটীয়া বুলিয়েই ক'ব পাৰি কাৰণ গোটেই এই ইণ্ডাষ্ট্ৰিটো আৰম্ভই কৰিছে আচলতে ক'বলৈ গ'লে দীপাংকৰ কাশ্যপৰ সেই টেক ওৱানৰ সেই ঘৰটোৰ এটা ৰুমৰ সেই অভিনেতা হক অভিনেত্রী হক রূপসজ্জার শিল্পী হক কিমান জন্ম হয়েছিল মানে বুঝাব ন আৰু সেয়া হৈছে আমাৰ অতি মৰমৰ দীপাংকৰ কাশ্যপ বাবাদা তোমাক আমি আমাৰ এই সুন্দৰ অনুষ্ঠান মোৰ পাকঘৰলৈ স্বাগতম জনাইছোঁ ভাল লাগিছে কেনেকুৱা লাগিছে জুহাল কেনেকুৱা লাগিছে আইতা ঘৰলৈ মনত পৰি গৈছে তাকেতো আৰু প্ৰিয় দৰ্শক সেয়া হৈছে আমাৰ অতি মৰমৰ সকলোৱে চিনি পায় কাৰণ যিমান ডাঙৰ ডাঙৰ বোৰ্ড দেখিব ডাঙৰ বিজ্ঞাপন দেখিব এইফালে আৰু আমাৰ চাগে ছবি জগতৰ কোনো অভিনেতা অভিনেত্ৰী বাকী নাই যোনে বিজুৰ মানে অনুপ বৰুৱাৰ কেমেৰা লেন্সৰ আগত ওলোৱা নাই গতিকে এয়া হৈছে আমাৰ অতি মৰমৰ অনুপ বৰুৱা বিজু বুলি আমি কওঁ আৰু আমাৰ এটা বেলেগ ধৰণৰ সম্পৰ্ক ন বিজু সেইটো বেলেগ একদম কথা পাতি থাকিম খুব ভাল লাগিছে মই চিনাকি কৰি দিওঁ ইয়াতে মামী বুলি কওঁ জ্যোৎস্না বৰদলৈ বাইদেউ তেখেতেগৰাকী খাদ্য বিশেষজ্ঞ গৱেষণা কৰি আছে ভাল ভাল কাম চাম কৰি আছে অনুষ্ঠান অংশগ্ৰহণ কৰিছে এতিয়া আৰু আজি একদম মানে বিশেষ ব্যঞ্জন তৈয়াৰ কৰিছে ৰান্ধিব আজি খুব ভাল লাগিছে দেই একদম আমি বহিছো দেই খুব ভাল লাগিছে মানে তোমাৰ এই অনুষ্ঠানটোৰ বিষয়ে কিমান শুনিছোঁ মানে আজি এই অনুষ্ঠানটিত আচলতে এনেদৰে আমি অতিথি হ'বলৈ পাই খুব বেছি ভাল লাগিছে আৰু আচলতে দৰ্শকসকলক মই ক'ব বিচাৰিছোঁ যে মোৰতো জীৱনৰ আটাইতকৈ ধুনীয়া ধুনীয়া যিসমূহ ফটো আছে সেই ফটো বিজুৱেই তুলিছিলে তুমি চোৱা আপোনালোকে কওকচোন মোৰ ঘৰত নিশিতা এনেই ইমান ধুনীয়া
নিশ্চিত ইমান ধুনিয়া আসলে বেলেগৰ কাৰণে আজিকালি আমাক হেৰি নিদিয়ে ন পাত্তানি দিয়ে ন কোন হয় কোন হয় এটা নিশ্চিত অনুকৰা জায়গাত গুছি গল আসলে কি হয় আমি আমি সব খুব হৰুৰে প্ৰায় কাম কৰিছো আৰু আমাৰ অন্তৰৰ সম্বন্ধটো আমাৰ সদায় বেলেগ সদায় বেলেগ হয় আৰু আমাৰ কিছমান ইমান ধুনিয়া নে মুহূৰ্ত আছে আমাৰ দৰ্শকসকল আছে মানে সিনেমা মানে মুৰহে চাই আমি ইমান ভাল ভাল ছবিত একেলগে কামো কৰিছো নহয় গতিকে মোৰ প্ৰথম ছবিখন মন মন ছবিখনত আসলতে মোর মা দেউতাই মোর মা তো এগৰাকী অভিনেত্রী আর সকলোৱে জানে যে মানে ঘৰত দুটা সন্তান থাকিলে এটা এটো মাক বা দেউতাকৰ পেছাটো লয়ে গতিকে মই মোর মার মানে মা যেফালে গল ময়ো সেইফালে গলো কিন্তু তথাপি উলিয়াই দিয়া এজন ব্যক্তি দরকার নহয় যে পৃথিবীখন লগত চিনাকি কৰি দিয়া এজন ব্যক্তি দরকার সেয়া কিন্তু মই আজিও কওঁ যে সেই ব্যক্তিজন কিন্তু মোর মা নহয় এই মানুহজনহে সেইটো কথা মই সদায় কওঁ সেইখিনি মোৰ এতিয়াও মনত আছে নন্দিনী নন্দিনী ম্যাগাজিনৰ জৰিয়তে তেতিয়া দেখিছো দেই তেতিয়া মানে ময়ো তেতিয়া একদম মই প্ৰথম চিকলিক দেখিলো যেতিয়া মলয়া বাইদেউর গা বেয়া আছিল তেও হসপিটালত আছিল মই হসপিটাললৈ গৈছিলো তেতিয়া মই চিকলিক দেখিছো তাতে তেতিয়া বাণীদাই ছবির কারণে নতুন হিরোইন এজনী বিচাৰি আছে তেতিয়া বিচাৰি থাকোতে মই বাণীদাক আহি পেলাই তাৰপিছত মই নেক্সট দিনাখন এই বাণীদাক লগ পালো তাৰপিছত লগ পাই পেলাই বাণীদাক কলো মই কৈছো কি বাণীদাই এবার মলয়াবার ছোৱালীজনী চোৱাচোন তোমার হয়তো পছন্দ হব বাণীদাই মুখ লৈ গৈ পেলাই মলয়াবাহতর ঘরলৈ গলো আমি তাতে চিকলিক চিনাকি হল হৈ পেলাই আৰু কাষ্টিং মনত আছে মানে নিশিতাৰ প্ৰথম মানে সেই নন্দিনীৰ আপোনাৰ আপোনাৰ ফেশ্বন পেজ এটাতে ওলাইছে তেতিয়া এনেকৈ চাইছোঁ দেই তেতিয়া লাগে নাই খুব মান ধুনীয়া মৰম লগা ছোৱালীজনী কোন হয় তাৰপিছত আপোনাকে সুধিলে নে মাইনিব সুধিলোঁ তেতিয়া ক'লে যেন মানে মলয়া বাইদেউৰ ছোৱালী আৰু মলয়া গোস্বামী বুলি ক'লেতো আৰু ক'ব নালাগে তেওঁৰ যি স্থান গঢ়ি থৈ গৈছে তেওঁৰ যি অৱদান আৰু সেই মলয়া বাইদেউৰ ছোৱালী তুমি আর সেই মলয়া বাইদেউর প্রতি থাকা সেই শ্রদ্ধা ভাল পোৱা আর তোমার গাটো যেন তেনেকেই কিবা দেখি গৈছো কিন্তু আমি সেইটো সময় মানে সেইটো কথা তাকে ঠিকই আর সেইটো সময় আমি যেদরে কাম কৰিছিলোঁ নহয় গতিকে এটা বস্তু মানে বাবাদার কথা যেহেতু আমি পাতি আছো গতিকে সেই সময় যেতিয়া বাবাদা মোৰ ঘৰলৈ আহি পেলাই মনত আছে তুমি যে তুমি সেইটো কমল বৰ্মনে কৰিছে কমল বৰ্মনে কৰিছে বিজয়ে তেতিয়া মোৰ বিহুৰ এখন হেৰি কৰিছে মই তেতিয়া খোপাও মাৰিব নাজানো চাদৰ মেখেলা পিন্ধিব নাজানো এনেকে দিব দিছে দিছো আৰু কিন্তু কোনোবা এখন মায়া ম্যাগাজিনত ওলাইছিলে নে বিস্ময় সেইটো হেৰি আছিলে পিছত বিস্ময় ওলাইছিলে কোনোবা ক্যাসেটৰ কভাৰত প্ৰবল খাওঁ প্ৰবল খাওঁ কি কি পাইদ মই একদম আপোনাৰ একদম এখিনি তৈয়াৰ কৰি থৈ দিছোঁ চাওক তাৰপাছত যেতিয়া আহি পেলাই বাৰে বাৰে কয় সি মাক মালা বাইদেউ ছোৱালীজনীক দিয়ক আৰু তাইক দিয়কচোন তাই আমি কয় হ'ব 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 কৈ থাকে মাহঁতেও তেতিয়া পঢ়া শুনাৰ লগত আমি চলি আছে কলেজত বাৰু ঠিক সেইটো সময়তে মোৰ হায়াৰ ছেকেণ্ডেৰী শেষ হ'ল আৰু ছবিখনো পালোঁ দিছিলোঁ কিন্তু মই মানে আটাইতকৈ মই আটাইতকৈ সুখী এই কাৰণে যে যে মই এখন বৰ ধুনীয়া ছবি মই ছবিৰ পৰা মই নিজৰ আত্মপ্ৰকাশ মই কৰিলোঁ তুমি আছিলা মই তেতিয়া নতুন একেবাৰে মনখনৰ পৰাই যোনটো ষ্টাইলিং শব্দটো এইটো মনখনৰ পৰাই আৰম্ভ হৈছিল তাৰে আগতে তেনেকে কষ্টিউম ডিজাইনাৰ আছিল কিন্তু ষ্টাইলিষ্ট হিচাপে ষ্টাইলিষ্ট আছিল কি গোটেই লুকটো এখন ছবিত এখন ছবিত এখন আমি মনৰ পৰাই সেই বস্তুটো ৱৰ্ডটো যোনটো ষ্টাইলিষ্ট হিচাপে হয় সেইটো আৰম্ভ হৈছে আৰু বাৰু আচলতে বাবাদে অকল মোকে নহয় মোৰ জীৱনতে নহয় কিমান চাগে কোনে উৎপল আছিলে উৎপল ময়ানা উৎপলক বাবাদে মানে হেৰি কৰিছে সিংগাৰ অমিত পল অমিত পলক কি শ্ৰাম পাছাকে দে অমিত পল নাই আৰু পঞ্চালি লুনা আৰু আৰু এটা কথাটো মানুহে মানে মোৰ সেই কথাটো মানে মোৰ মনত আছে দেই তেতিয়া টেক অফ আপোনাৰ পানবজাৰত তেতিয়া প্ৰিয়ংকা চোপ্ৰা মিছ ইণ্ডিয়া হৈছিল সেই প্ৰিয়ংকা চোপ্ৰাক মানে প্ৰথম মনৰ কিন্তু আমাৰ স্মৃতিবোৰ বেলেগ দেই মন চিনেমাখনৰ কিন্তু বহুত বহুত লিপিকা বাইদেউ আহিছিলে তাকে আমি বহুত কথা পাতিলোঁ সঁচাকে প্ৰথম ছবিখন যে সদায় একদম তোমাৰ বিশেষ হয় নহয় বেলেগ আৰু মানে কি হয় আমাৰ যিটো অন্তৰৰ দি আমাৰ যিটো সম্বন্ধ গঢ়ি উঠিছিল আৰু সেইটো আজিলৈকেও মানে আমি যে আছো সেইটো খুব খুব ভাল লাগে
আর লগতে যে হেৰি চিটলি বুলি কৈছো হেৰি চিটা চিটলি আহি থাকিব মানে চিটলি বুলি মাতিছ তুমি সবে এতিয়া নহয় দীপাঙ্কৰটা মনত আছে না আমি যেটো কেম্পত আছিলু শ্বুটিংৰ সময়ত সাইডৰ কোন মানুহৰ কোমা দুক্কা এতিয়া দীপাঙ্কৰটা যে সবে সাথি ও আমি মনজাৰ কথা মনত আছে নাই তোমাৰ কেলে নাই মনজাৰ যে টিংখন ভগা টিংখন কৰ বিচাৰি পালে এটা হেকনি মুখখন উলিয়াই দিব লাগে মু তা লগত কিমান কাজিয়া লাগিছে নুলাও নুলিয়া ইউনিভাৰ্সিটি দে ইউনিভাৰ্সিটি মনজাৰ গান শ্বুটিং চলি আছে আৰু মনজাৰ বুলি কোৱা লগে লগে মানে নিশিতাৰ সেই গুতে সে মানে ৰূপটো মনলৈ আহি থাকে সেই বেগটো লৈ শান্ত হিষ্ট ছোৱালীজনী অহা যোৱা কৰি থকা বিজু মন আছে মই কেহাং টি ষ্টেটত যে আছিলো মই নাথাকিছিলো তাতে নহয় অহা যোৱা কৰিছিলো আৰু আদা নাই অহা যোৱা কৰিছিলা তুমি অঁ আচ্ছা ঠিক আছে আৰু মন যায় হয় দে এইটো ইউনিভাৰ্চিটিত আছিল না ফুটাত তাই মানে এনেকে তিনিখন আছে লৈছে দীপাংকৰটা এনেকে তিনিখন দি মানে ফুটা এটা আছে মই তাই তাই বহি আছে তেতিয়া শ্বট নাই জুবিনদাৰ শ্বট লৈ আছে মই চোন আহাচোন সেই নাযাওঁ নাযাওঁ ক'ত মই চোন এইফালে হ'লা তিনিখনৰ পাৰ হৈ নাই নাযায় তাই মানে গম পাইছানে আৰু আৰু এটা কথা দেই তোমাৰ নিশ্চিত আৰু মোৰ কাজিয়াখনটো বহুত ইমিডিয়েটলি মই শ্ব'খন কৰিম আহা 17 আৰু 18 তাৰিখে তাৰপিছত শ্ব'খন কৰাৰ পিছত মই এখন টুকলৈ চিনেমাখন কৰিম মাইনীবৰ গল্পটো উত্তৰাৰ জন্মদিন আৰু তাৰপিছত ডিচেম্বৰত সেইখন কৰিম তাৰপিছত গান এটা কৰিব আছে বৰষা আৰু কপিলৰ লগত সেইটো মই 22 তাৰিখে কৰিম আৰু সেয়া আৰু এইখিনি কাম এইটো বছৰত তোমাৰতো এটা খুব ডাঙৰ এটা প্ৰগ্ৰাম এটা আহি আছে ন বাহিৰৰ পৰা বহুতো কোনোবা কোনোবা আহিব মানে ফেশ্বন জগতৰ কোনোবা ব্যক্তি এক্ট্ৰেছ কইনা মিত্ৰা তাৰপিছত এনেকে কৰি পেলাই আমাৰ এই কি কয় সোণালিকা সহায় তাৰপিছত জুলফি আৰু আমাৰ যিসকলে মানে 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 ডিজাইনাৰ তেওঁলোক বেছিকেলি গোটেইবোৰ কলিকাতা তাৰপিছত দিল্লী আৰু আমাৰ নৰ্থ ইষ্ট সেইটো কিমান দিনীয়া অনুষ্ঠান হ'ব দুদিনীয়া অনুষ্ঠান দুদিনীয়া অনুষ্ঠান হ'ব আৰু স্প্ৰিং ভেলীত হ'ব আৰু মই ইয়াৰে মাধুবোৰক লৈ পেলাই তেওঁলোকক টেকনিকেলি যিমান হেল্প আছে চব মই ইয়াৰ পৰাই লৈছোঁ গোটেইখিনি ইয়াৰ পৰাই লৈ পেলাই দীপাংকৰটা বহুত দিনৰ পিছত আপোনাৰ ইয়াত তেনেকৈ এটা বহুত বছৰৰ পিছত কাৰণ আপুনি বহুত বছৰটো আগতে দিল্লীতে আপুনিতো দিল্লীতে মানে আছিল বহুত বছৰ থকাৰ পিছত ইয়াত এতিয়া ভাল লাগিছে দেই কাৰণ আপোনালোকে এইখিনি কৰি থকাটো নতুন প্ৰজন্মৰ কাৰণে বহুত বহুত দৰকাৰী আচলতে আপোনালোকৰ পৰা যিমানবোৰ কথা ইমান এতিয়া এই উদ্যোগটোলৈ আগমন ঘটিছে মানে দীপাংকৰ দাহঁতৰ ব্যক্তিৰ পৰা বিজুৰ কথা জানিছন নাই কোন এই বিজুটো এতিয়া মোক গাঁৱতে গেষ্ট এপিয়েন্স মাৰে না মোক গাঁৱতে সুধি এতিয়া মোক সুধি আহিছে মোক কৈছে তুমি একদম হেৰিত বহুত ব্যস্ত নেকি মোৰ কেলে এনেকৈ এনেকৈ লিষ্ট দিছে মোৰতো উঠিছে হাঁহি কাৰণ মই তুমি জানা যেন মোৰ পাব্লিক এপিয়েঞ্চটো বহুত মই বহুত কম হয় মোক আগতে আপুনি যিমানবিলাক শ্ব'লৈ মাতে মই পৰাপক্ষত আজিকালি মানে নহ'লে মানে মানুহে ভাবিব যে ই বৰ হেৰি নেকি বৰ অহংকাৰী নেকি বিজু এতিয়া মানে আমাৰ এতিয়া অনুগ্ৰহ কিহত ব্যস্ত হৈ আছে আমাৰ দৰ্শকসকলে নিশ্চয় জানিব বিচাৰিব অলপ আগতো দীপাংকৰ কাশ্যপে ক'লে মই খুব এইকেইদিন মানে অনুষ্ঠানবিলাকত অতিথি হিচাপে ভুমুকি মাৰি আছোঁ বুলি তাৰ লগতে আৰু এটা কথা এতিয়া গম পাইছাই চাগে আকৌ ডি ৱাই কেলেণ্ডাৰ 2020 লগতে মই কিছুমান প্ৰজেক্ট মানে কিছুমান নতুন নতুন আহিব মানে কেলেণ্ডাৰ যিহেতু জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এনেকুৱা ধৰণৰ ছটা পৃষ্ঠা কৰিম মানে ছটা মাহ কৰিম আৰু ছটা মাহ কমল দেহি কৰিব হয়তো আমাৰ এই অলপমান দিনৰ পৰা আৰু এসপ্তাহমানৰ পিছৰ পৰা চাগে মোৰ এইখিনি আৰম্ভ হ'ব আকৌ আৰু এখন মই কেলেণ্ডাৰ কাম কৰিবলগীয়া আছে
প্ৰথমবাৰ মানে আমাৰ ইয়াত নৰ্থ ইষ্টত তোমাৰ পেট ফটোগ্ৰাফিৰ ওপৰত মানে যিটো আমি কওঁ ঘৰচীয়া জীৱ জন্তুৰ ফটোগ্ৰাফি মানে ইয়াত কৰা হোৱা নাছিল সেই তেনেকৈ যোৱা বছৰৰ পৰাই এখন মানে কেলেণ্ডাৰ মানে আৰম্ভ কৰিছে পেট ফটোগ্ৰাফিৰ ওপৰতে পেট কেলেণ্ডাৰ এখন খুব মানে ভাল দৰ্শকে আদৰি লৈছে সেইখনৰ তোমাৰ কাম হ'ব ডিচেম্বৰ হেৰি আৰু লগত আপুনি দিব আপুনি দিব না না আপুনি দিব কিউট পেটছ হয় কিউট পেটছ তোমাৰ ভেটেনেৰী ক্লিনিক এখন হয় উজান বজাৰত আছে তেওঁলোকৰ কেলেণ্ডাৰ এখন আৰু লগতে কেইটামান প্ৰজেক্টৰ কাম কৰি আছোঁ এখন তোমাৰ সংকল্পজিৎ হাজৰিকাৰ ডাইৰেকশ্যনৰ ঔখনৰ তাৰ মই যিখিনি পাব্লিচিটিৰ সেইখিনি কৰিছোঁ আৰু আহিবলগীয়া এখন খুব ভাল চিনেমা আলফ্ৰেড বুলি এজন নতুন খুব মানে ল'ৰাই পৰিচালনা কৰিছে সেইখন আছে তোমাৰ একলব্য আমাৰ কমল লোচন আছে সেইখনৰ কামত ব্যস্ত আৰু এটা ভাল তুমিও শুনি ভাল পাবা বহুতখিনি মানুহে নাজানে যে মই এতিয়া বহুতখিনি নাজানে মই গীত লিখা গীতিকাৰ হ'ব কাৰণ কিন্তু এতিয়া এতিয়া মই কৰিলোঁ মানে কেলে সেই এতিয়া খুব খুব কম দিনৰ হেৰি ভিতৰতে এতিয়া এজনী নতুন খুব প্ৰতিভাৱান গায়িকাই গাইছে সেই গীতটো মুকলি হ'ব মানে খুব মানে তেখেতৰ এইখিনি মানে টেলেণ্টৰ উপৰিও খুব ভাল গান লিখে খুব সুন্দৰ আৰু মানে সেইবোৰ গান আপোনালোকে শুনিছেও কিন্তু কেতিয়াবা কিছুমানে মানে মানে লিৰিক্সটো কোনে লিখিছে বুলি ক'লে কোৰিঅগ্ৰাফিও বিৰাট ভাল পাওঁ বিজু আকৌ ধন্যবাদ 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 একদম মোৰ টাইপৰ গান ধন্যবাদ টাইপৰ কোৰিঅগ্ৰাফি আজি এতিয়া কিন্তু হেৰি আমাৰ মামীয়ে হেৰি ছাগলী মাংসত কি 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 দিছে আপুনি দৈ আৰু কিচমিচ কেইটামান সেইটো আমাক যোৱাকালি কৈ থৈছে আমি মেৰিনেট আগতে সানি পেলাই আমি থৈ দিছোঁ এক ৰাতি থ'ব লাগে নেমুৰক কিচমিচ দি পেলাই নেমুৰক কিচমিচ দি আমি এনেকৈ গোটেই বস্তুখিনি সানি পুতুকি ধুনীয়াকৈ এক ৰাতিৰ কাৰণে ৰাখি থৈ দিলোঁ তেতিয়া গোটেই বস্তুখিনি সোমাই যায় ন মাংসখিনিত এতিয়া আপুনি কি দিছে এতিয়া মই একো দিয়া নাই মিঠাতেলত খালি আদা নহৰুখিনি দিলোঁ দি অকণমান ভাজি ইয়াত দি দিছোঁ বাইদেউ মই বনাব নাজানো দেই ভালকে মই মানে এখানে চাই আছো ইমান ভাল লাগিছে না গুণম এটো মানে এনেকুৱা পাইছো ইমান ভাল লাগিছে এটো অফ কৰি দিলে মই বনাব না একদম ভাল গুছাই দিলে হ'ব মই হেৰিটো ফাস্টটো বনাব পাৰিম কি কি আছে এটা চাই বনালে হৈ যাব হেৰি আচ্ছা আমাৰ বিজু যে আটাইতকৈ ভাল লগা মোৰ গান এটা যেটো তুমি লিখিছিলা পুৰ কৰিছে দিগন্ততাই নেকি বাৰু কোনটো কথা কৈছা বা তুমি আমাৰ এই সীমান্ত আছিলে লৈ যোৱা না মোৰে আছিল লৈ যোৱা হুট তোমাৰ আছিল নে কি ধুনীয়া আছিল তুমি এক লাইন গোৱা এতিয়া না মই ন এতিয়া লৈ যোৱা গাওঁ নে মই ভাবিছো হেনু গাবা এটো গাবলৈ সুযোগ দিম তোমাক প্ৰথমতে তুমি লৈ যোৱাটো গাই লোৱা কোনটো গাবলৈ সুযোগ দিবা নতুনটো যিটো ৰিলিজ হ'ব না নতুনটো নহয় বেলেগ এটা গাম আছে মই গায়ক নহয় দেই মই চেষ্টাহে কৰিম লিখা মেলা কৰি থাকো আৰু মানে চেষ্টা কৰো আৰু যেতিয়া দৰ্শকে মানে ৰাইজে ভাল পায় তেতিয়াই ভাল লাগে মনটো সেয়াই আচলতে সফলতা অকণমান গাইছোঁ লৈ যোৱা একেবাৰে থৈ দিয়া কাষৰতে লৈ যোৱা একেবাৰে থৈ দিয়া কাষৰতে আল ফুল মৰমেৰে কতো দুখ নুপুৱাকে দিলো মোৰ হিয়া তোমাক নজনাকে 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 লৈ যোৱা একেবাৰে হৈ গ'ল এইখিনি গাই দিলোঁ তোমাৰ কাৰণে বহুত ধুনীয়া ধন্যবাদ মই গায়ক নহয় দেই মই অকণমান মানে সৰুতে গাইছিলোঁ গুৱাহাটীখিনিৰ পৰা আকৌ অকণমান হেৰিটো আঁতৰি গ'ল কমি গ'ল মানে লাহে লাহে বাকী লিখা মেলাখিনি কৰি থাকোঁ এতিয়া মই ভাবিছোঁ মোৰ আজি মানে মোৰ মনলৈ আহি আছে মই যদি তুমি অভিনয় কৰাই মই গোৱা মই লিখা এটা গান মই মানে মই লিখা সৰু কৰা গান এটা তুমি অভিনয় কৰিছিলা
খুব ভাল মনত পৰিছে নে নাম মনত পৰা নাই না আৰু মই ভাবো আজি অনুষ্ঠানটো যে পৰিবে কাৰণ মই পাত্তাই নিদিছিলো আজি পাত্তাই নিদি সেইকাৰণে মই মনত পৰা নাই আৰু সেইখিনি ভাল লাগে মানে তাই সেই মৰমখিনি মানে ভাল লাগে এতিয়া সেইটো মনত আছে না তুমি অভিনয় কৰা তুমি আৰু কপিলে আমি মনখন কৰাৰ পিছতে কৃষ্ণমণি নাথৰ আৰু আজি মনত পৰিছে এতিয়া আৰু এই পৰিৱেশটোৰ লগত মানে আমি আজি ইমান খেৰাই যোৱা এই জুহাল এই যি ধৰণৰ মানে আগতে এনেকুৱাই আছিল না এইবোৰতো আজিকালি লাহে লাহে আজি নৱপ্ৰজন্মই গমেই নাপায় আৰু তোমালোকে আকৌ যে দেখুৱাইছা আকৌ সেই জুহালত আমি এনেকুৱা এটা অনুষ্ঠান পৰিৱেশন কৰিছোঁ খুব ভাল লাগিছে আচলতে সেই গানটো অকণমান সেই অনুষ্ঠান লিখা পঢ়া কৰি কাগজত ঠিক হৈ থাকে তেওঁলোকৰ মানুহ আহে আহি পেলাই গোটেই টিফিনখিনি লৈ পেলাই তেওঁলোকে গুচি যায় আচ্ছা বোলে য'ত দিব তেওঁলোকৰ কথা সেইটো কৃষ্ণমণি নাথৰ তোমাৰ সমীৰে ডাইৰেকশ্যন কৰিছিল সমীৰ বুঢ়াগোহাঁই ডাইৰেকশ্যন কৰা সেই গানটো মানে আজি মোৰ এনেকুৱা আছে পৰিৱেশটোৰ লগত মানে গানটো অকণমান খুব থলুৱা বা অকণমান খুব থলুৱা মানে আমাৰ মাটিৰ গুণ থকা মানে মই অনুভৱ কৰোঁ আৰু সেইটো দৰ্শকে কিমান অনুভৱ কৰে নাজানো সেই গানটো অকণমান ৰাগন বনাই দিছোঁ তুমি চাগে পাহৰি গ'লা এইখনি গাঁও শুৱনি চিনাকি আলি এই বাটে আহেনো সদায় মোৰে মৰমি চেনেহৰে বুটা বচা ৰঙা ৰঙা ফুল খোজে খোজে দিয়েন সিঁচি মৰমৰ বুল আহো মই এই বাটে তাইকে নুচাবলে আহো মই এই বাটে তাইকে নুচাবলে এইখনি গাঁও শুৱনি চিনাকি আলি এই বাটে আহে মৰমি নিশ্চিতা কপিল আৰু আপোনাৰ আমাৰ মাইনী বাইদেউৰ ল'ৰাটো পুত্ৰ ডাঙৰ হৈ গ'ল চাইকেলখনত মানে কপিল আৰু কপিলে তাক সি সৰু তেতিয়া সি কিয় পঢ়ি আছিল দ্বিতীয় শ্ৰেণী নে তৃতীয় শ্ৰেণীত পঢ়ি আছিল নেকি চাইকেলত উঠাই মানে খুব গাঁৱৰ সেই ছোৱালীজনীক চাবলৈ আহে মানে তাই নিশিতা আপোনাৰ স্কুল মানে স্কুল যোৱা এজনী ছোৱালী খুব সহজ সৰল এজনী ছোৱালী বহুত হিট হৈছিলে আৰু নগাঁও নহয় আমাৰ হেৰি টেন এপিট হৈছিল নেকি শ্বুটিং ইয়াত কাহিলিপাৰা মানে সি সাহস নকৰে ছোৱালীজনীক ক'বৰ কাৰণে লুকাই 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 মানে চাই থাকে আৰু ইমান ভাল লাগিছিল আৰু তেতিয়া কাম কৰাৰ পৰিৱেশটো আজিতকৈ বহুত বেলেগ আছিল খুব ঘৰুৱা টাইপৰ আছিল এতিয়া ধৰি লওক এতিয়াও ঘৰুৱা আছে হ'লেও এতিয়া খুব বেছি অকণমান যান্ত্ৰিকতা এটা আহি গ'ল কেতিয়া একো গম নাপায় মনবোৰ বৰ দুখ লগা হ'ল ন মাজে মাজে আৰু তাৰ মাজতো মাজতে কভিডেটো আৰু যিখিনি আছিলে সেইখিনি অকণমান কমাই দিছিলে গোটেই বাঘৰখন আমাৰ য'তেই পঢ়িবলৈ মন যায় এইখিনি চাওঁ ভাল লাগিছে ইমান মানে দূৰৰ পৰা চাই আছো যে ওচৰত আহিছে নেমু টেঙাটো অকণমান হেৰি কৰি ললো কমাই ললো লৈ তাত মাখন দিছো অকণ অকণকে দি থাকিম মই অলপ আৰু ইয়াতে এতিয়া মানে নেমুৰ ফ্লেভাৰটোৱে থাকিব জুইটো কমাই পেলাই জুইটো কমাই লৈছো নহ'লে পুৰি যাব যে চকু কিন্তু আমাৰ ধোঁৱা লাগিব দীপাংকৰ দা এফালে গৈছে কিন্তু তুমি এটা মন কৰিছা না মোক আলহী কৰিলা মোক তুমি
মোক পানী গ্লাছো দিয়া নাই দেখিছেনে বাইদেউ, তাই মানে মোক মানে মানে শত্ৰু জ্ঞান কৰে। মোক অলপ আগত কৈছে না দেউতাক আৰু মই দুজন শত্ৰু চকুৰ আগত আছিলে, সেই শত্ৰু জ্ঞানেই কৰিছে। বৰ দিছো পাইছো দীপাংকৰটাই কৈ আছো জানা। তাত কি দিব বাইদেউ? এতিয়া ধনিয়া পাত দিম অলপ, সেইটো চচটো বনাব নেকি? এইটো চচটো নতুন গানটো তোমাৰ সেই আস্থা গোস্বামী বুলি, খুব ভাল গাই ছোৱালীজনী। তাই সোণাৰী কলেজৰ এবাৰ বেষ্ট ছিংগাৰ হৈছে। তাৰপিছত তাই গাইছে গানটো তোমাৰ শিৱব্ৰত শৰ্মাই হেৰি কৰা, মিউজিক কৰিছে এজি প্ৰডাকশ্যন। হেৰি অকণমান গাই দিওঁ আৰু। অঁ একদম, সেইটো লিখা হৈ গৈছে, সুৰকুৰা হৈ গৈছে, হৈ গ'ল। তোমাৰ ভিডিঅ' হৈ গ'ল, তোমাৰ ৰিলিজ হ'ব তোমাৰ এই কেইদিনতে ৰিলিজ কৰিব। ভিডিঅ'টো তোমাৰ হেৰি কৰিছে, আমাৰ পৰিচালনা কৰিছে শচীন বৰুৱা। শচীনে বৰ ভাল কৰিছে, আস্থাই নিজেই এক্টিং কৰিছে। মোৰ বহুত দিনৰ পিছত মানে মোৰ নিজৰ মানে কথা সুৰৰ এটা গীত আৰু অকণমান ৰবা গাই দিছোঁ। আলোকুৱা সপোন সাৱতীবুকুতে তোমাৰেই ভাৱনা অতি উৎসাহতে তোমাৰ মৰমতে হ'লো জীপাল, তোমাৰ মৰমতে হ'লো জীপাল, তোমাৰ খোজতে দিলো খোজ লাহেকে। বাৰু আমাৰ এতিয়া কথাও পাতিছোঁ, আমি পাতি থাকিম, কিন্তু আমাৰ একদম খোৱাখিনিও প্ৰস্তুত হৈ গৈছে, ভোক লাগিছে। গতিকে আমি এটা কাম কৰক, নহ'লে আপুনি এইখিনি মাংসখিনি কাটি দিয়ক আৰু মই ভাতকেইটা একেবাৰে পটককৈ দীপাংকৰটাই খুব ধুনীয়া অভিনয় নকৰে জানো, হয়নে? দীপাংকৰটাই কিন্তু কিবা এটা হলেও, হয়নে, কিবা এটা হলেও, অকমান হলেও কিবা এটা ডাইলগ কিবা এটা। অলপতে মই এখন নতুন ছবি কৰিছো শ্বুটিং, চিনেমাখনৰ নাম হ'ল চিনেমা চিনেমা, ক'ত কুলেন্দ্ৰই ডাইৰেক্ট কৰা, আৰু তাতে মই এজন প্ৰফেচৰৰ ৰোল প্লে কৰোঁ। আই টি মই চৰি মই হেৰি গে প্ৰফেচৰ আৰু, হা, তেনেকুৱা ভেনিটি বেগ লৈ পেলাই খোজকাঢ়ি খোজকাঢ়ি খুব ক্লাছ ল'ব আহোঁ, ক্লাছ ল'ব আহোঁ। আৰু মই সোমালেই মানে দীপামণি বুলি পেলাই ষ্টুডেণ্টে জোকায়, চ' মই ক্লাছ লৈ থাকোঁ, মই সিহঁতক পঢ়াওঁ কামাচুতেৰা, তেনেকে ক'ব লাগে মই ডাইৰেক্টৰ। বিৰাট ভাল লাগিল, বিৰাট ফূৰ্তি লাগিল, তেনেকে অঁ বেলেগ এটা এক্সপিৰিয়েঞ্চ আৰু এক্টিং কৰি পেলাই। আচ্ছা বাবা দা, ইয়ালৈ গুচি আহা নহ'লে। মই নাযাওঁ নেকি দীপাংকৰ তাত? খাবলৈ মন নগ'লে নালাগে বাৰু, মই খাই দিব পাৰিম বাৰু, একো নাই। অ'কে, ইমান ইয়ামি, অঁ দেখি একদম নিশ্চিত দিব খোজা নাই। আমি আহক, আপুনিও বৰ ভাল লাগিছে, মাংসখিনি লৈ আহক, বহক, আমি আপুনি বহক। তেতিয়াহ'লে তুমি আহক, মই আছোঁ, মই প্ৰথমতে তোমালোকক অকণমান দি লওঁ। আচ্ছা আমি তেতিয়াহ'লে মাছটো খোলোঁ ন, এইটো প্ৰথমতে খুলি লওঁ নেকি? মামীয়ে খুলিব নেকি নে মই খুলি লওঁ? খুলি দিলে হ'ল, বেলেগ নহয়, একেই হয়, মই সেইটো তোমাক কাইট পাবা কাৰণে এইখিনি দি দিছো।
পাতত দিয়া মাছ বনাইছো একদম মানে হেৰি লগত ভাতৰ লগত একদম বঢ়িয়াকে খাই দিছো আমি আৰম্ভ কৰো মই লম মই লম প্ৰথমতে মই যেতিয়া আমাৰ সময় তাকৰ এতিয়া সময় শেষ হৈ আহিছে প্ৰথম কথা আমি ইমান ব্যস্ততাপূৰ্ণ জীৱন তথাপিও আহিলে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ আৰু এনেকৈ সকলোকে এনেকুৱা এটা অনুষ্ঠানত আহিব পালোঁ অকণমান নাৰ্ভাস হৈ আছিলে আমি ভাই কি পা হ'ব টিভি দেখি থাকিছিলোঁ এতিয়া আজি একদম ওচৰত মানে একেলগে ভাত খাব পাইছোঁ আৰু আপুনি এনেকৈ খোৱাৰ পৃথিৱীখনত ভাল ভাল কাম কৰি যাওক গৱেষণা কৰিছে কৰি যাওক আৰু আমাক সুন্দৰ সুন্দৰ খাদ্য ৰান্ধি ৰান্ধি আপুনি খুৱাওক তাকে আমি আশা কৰিছোঁ আৰু আমাৰ সমূহ পৰিয়ালবৰ্গৰ তৰফৰ পৰা আপোনাক জনাইছোঁ শুভেচ্ছা শুভকামনা আৰু লগতে বিজু বহুত বহুত ধন্যবাদ তুমি আহিলা মোৰ আজি অনুষ্ঠানলৈ ঘৰলৈ এনেকৈ আহিবলৈ পাই সঁচাকৈ ভাল লাগিছে আজি আৰু ইমান আমি বাবাটা আমি ঘৰৰ নিচাই কথা পাতিছো ন আৰু মই কুমাই আহোতে কৈছো মোৰ আহি পেলাই বিৰাট ভাল লাগিছে আৰু পুৰা অনুষ্ঠানটো মানে যিমানখিনি আমি বস্তু দেখিলো বনাই থকা দেখিলো বা কথা বাৰ্তা পাতিলো এইখিনি গোটেইখিনি মানে বিৰাটেই ভাল লাগিছে হেৰাই যোৱা মানে এনেকুৱা এতিয়াতো আমি হেৰাই যোৱা নিচিনাই হৈ গৈছে না আকৌ এই অনুষ্ঠানটোৰ যোগেদি আকৌ তোমালোকে আকৌ পুৰণা ঠিক আছে আমি প্ৰিয় দৰ্শক আশা কৰিছোঁ আজি আমাৰ আজিৰ খণ্ডটি উপভোগ কৰি আপোনালোকে ভাল পাইছে আৰু বৰ সুন্দৰকৈ বাইদেৱে বনাই দেখুৱাইছে আপেলৰ সৈতে মাছটো ভাপত সিজাই আকৌ পুৰিছে গতিকে এইটো খাবলৈ খুব সোৱাদ লগা হ'ব আৰু লগতে ছাগলী মাংসখিনি কি সুন্দৰকৈ তেওঁ ৰান্ধিলে আপোনালোকে দেখিলে গতিকে ঘৰত এবাৰ সকলোৱে বনাই চাব এবাৰ ৰান্ধি চাব ভাল পাব নিশ্চয় আৰু আমাৰ অনুষ্ঠান চাই থাকিব আমাক আশীৰ্বাদ কৰি থাকিব আমি আপোনালোকৰ ওচৰলৈ আকৌ পুনৰ উভতি আহিম এটা নতুন খণ্ডলৈ নতুন অতিথিলৈ নতুন ব্যঞ্জনলৈ আৰু আজি মাগিছোঁ আপোনালোকৰ পৰা বিদায় চাই থাকিব ডি ৱাই 365ৰ বিশেষ অনুষ্ঠান চিষ্টাৰ মছলা প্ৰেজেন্স মোৰ পাকঘৰ আৰু এতিয়া তোমালোকে আৰু ৰৈ নাথাকিবা কাৰণ এনেকৈ ভাতৰ কাঁহী সন্মুখত লৈ ৰৈ থাকিব নাপায় মই একদম আৰম্ভ কৰি দিয়া